নমস্কাৰ আছাম জ্ঞান বিকাশ চেনেললৈ সকলোকে পুনৰ স্বাগতম আজি আমি ইংৰাজীৰ টেন্সৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ যিহেতু কি হয় টেন্সটো এটা বাক্য ক'বৰ বাবে বা গঠন কৰিবৰ বাবে লিখিবৰ বাবে কি লাগে টেন্সটো প্ৰয়োজন হয় সেইবাবে আমি টেন্সৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ টেন্সক অসমীয়াত কোৱা হয় কাল কাল বা সময় কোনো এটা কাম কৰাৰ সময়খিনিকে কি বুলি কোৱা হয় এই টেন্স এই কামটো আমি কি কৰিব পাৰোঁ তিনিটা সময়ত কৰিব পাৰোঁ কোনো এটা কাম আমি হয়তো বৰ্তমানতো কৰি থাকিব পাৰোঁ বা অতীতত কৰি উঠিবও পাৰোঁ বা ভৱিষ্যতে কৰিম বুলি থৈ দিবও পাৰোঁ সেইকাৰণে এই টেন্সক কি কৰা হৈছে তিনিটা ভাগত ভাগ কৰা হৈছে প্ৰথমটোক কি বুলি কোৱা হয় প্ৰেজেণ্ট দ্বিতীয়টোক কোৱা হয় পাষ্ট আৰু তৃতীয়টোক কোৱা হয় ফিউচাৰ যাক অসমীয়াত প্ৰেজেণ্টক কোৱা হয় বৰ্তমান পাষ্টক কোৱা হয় অতীত আৰু ফিউচাৰক কোৱা হয় ভৱিষ্যত এই কথাখিনিকে যদি আমি বুজিবৰ বাবে এটা পৰিয়ালৰ লগত তুলনা কৰি কওঁ তেতিয়াহ'লে কি আমাৰ বুজাত কিছু সুবিধা হ'ব সেইকাৰণে আমি এটা পৰিয়াল বুলি ধৰি লৈ আমি কি বুজিবলৈ চেষ্টা কৰিম ধৰি লোৱা হ'ল যেনিবা এ টেঞ্চটো কি হয় এটা পৰিয়ালৰ মুৰব্বী যেনিবা এজন কি হয় দেউতাক হয় পৰিয়ালটোৰ তেওঁৰ কি হ'ল তিনিজনকৈ কি থাকিলে ল'ৰা সন্তান থাকিলে প্ৰথমজনৰ নাম কি বুলি ধৰিম আমি প্ৰেজেণ্ট দ্বিতীয়জনৰ নাম পাষ্ট আৰু তৃতীয়জন ল'ৰাৰ নাম যেনিবা ফিউচাৰ তেওঁলোকৰ যেনিবা আকৌ কি হ'ল সংসাৰ বাঢ়িলে বাঢ়োঁতে তিনিওজনেৰে প্ৰেজেণ্টৰো কি চাৰিজনকৈ ল'ৰা সন্তান হ'ল ঠিক একেদৰে পাষ্টৰো চাৰিজন হ'ল আৰু ফিউচাৰৰো চাৰিজন হ'ল তিনিওজনেৰে মিলাই মুঠতে হৈ গ'ল বাৰজন কিন্তু তেওঁলোকে ভাবিলে যে আলোচনা কৰিলে যে তেওঁলোকৰ প্ৰত্যেকৰে এই বাৰজন পুতেকৰো কি তিনিওজনেৰে মিলাই যিহেতু বাৰজন হয় বাৰজনৰ নাম কি একে ৰাখিব সেইকাৰণে কি কৰিলে প্ৰেজেণ্টৰ এতিয়া কি হয় প্ৰথমজনৰ নাম ৰাখিলে ইণ্ডিফিনিট দ্বিতীয়জনৰ নাম ৰাখিলে কণ্টিনিউৱাছ তৃতীয়জনৰ নাম ৰাখিলে পাৰফেক্ট চতুৰ্থজনৰ নাম ৰাখিলে পাৰফেক্ট কণ্টিনিউৱাছ ঠিক একেদৰে পাঁচটাও একে নিচিনাকৈ ৰাখিলে প্ৰথমজনৰ নাম ইণ্ডিভিনি দ্বিতীয়জনৰ নাম কণ্টিনিউৱাছ তৃতীয়জনৰ নাম পাৰফেক্ট আৰু চতুৰ্থজনৰ নাম পাৰফেক্ট কণ্টিনিউৱাছ একেদৰে ফিউচাৰেও একে নিচিনাকৈ ৰাখিলে যদিও কি হয় ইহঁতৰ নামবিলাক একে হয় নামবিলাক একে হ'লেও কি নকৰে ইহঁতে প্ৰত্যেকে একে ধৰণৰ কাম নকৰে কিছু কামৰ ইহঁতৰ সাদৃশ্য আছে কিন্তু কিছুমান কামৰ ইহঁতৰ মাজত সাদৃশ্য নাই সেইবিলাকৰ বিষয়ে আমি কি কৰিম সেইকাৰণে জানিবলৈ চেষ্টা কৰিম নিজৰ কামখিনি যিহেতু প্ৰত্যেকৰে একে নহয় কিছু কাম একে বুলি কৈছিলোঁ সেইখিনি বুজিবৰ কাৰণে এইখন প্ৰথমতে মই কি কৰিছোঁ চাৰ্টখন বনাই লৈছোঁ যিহেতু পৰিয়াল এটাক তুলনা কৰি বস্তুখিনি বুজাইছিলোঁ সেইকাৰণে কি কৰিছোঁ নামখিনি যেনিবা এইকেইজন কি বুলি ধৰিছোঁ পিতৃ বুলি ধৰিছোঁ পিতৃৰ নামখিনি যেনিবা কি লিখিছোঁ বাওঁফালে লিখিছোঁ তাৰপাছত ওপৰত আমি কি তেওঁলোকৰ পুতেক কেইজনৰ নাম দেখিছোঁ ক'লোৱে কামবিলাক বেলেগ বেলেগ আছিলে প্ৰেজেণ্টৰ ইনডিফিনিটৰ ইনডিফিনিট নামৰ ল'ৰাটোৱে কাম বিচাৰিলে মই কি বুলি কিহৰ কাম কৰিব ডো আৰু দাজৰ কাম কৰিব ঠিক একেদৰে কণ্টিনিউছৰজনে কৰিলে যে মই এ মিজাৰৰ কামখিনি কৰিম ঠিক একেদৰে পাৰফেক্টে ক'লে যে মোক হে ভেজ লাগে আৰু পাৰফেক্ট কণ্টিনিউৱাছে ক'লে যে হে ভেজৰ লগতে মোক বিন লাগে আকৌ একদৰে পাষ্টৰজনে কি কৰিলে কামবিলাক যিহেতু বেলেগ হয় পাষ্টৰ ইণ্ডিফিনিট নামৰ ল'ৰাটোৱে কি কৰিলে দিদৰ কামখিনি কৰিম বুলি ক'লে কণ্টিনিউৱাছৰজনে ক'লে যে ৱাজেৰ লাগে পাৰফেক্টে ক'লে যে হেড লাগে আৰু পাৰফেক্ট কণ্টিনিউৱাছে ক'লে যে মোক হেডৰ লগত বীন লাগে বিনটো কি গোটেইকেইজনে পাৰফেক্ট কণ্টিনিউৱাছৰ গোটেইকেইজনে কি লগাইছে বীনটো লগাইছে কিন্তু কি লগোৱা নাই আগৰটো কি কৰিছে ইহঁতে বেলেগ বেলেগ লৈছে ফিউচাৰৰজনে সিদ্ধান্ত ল'লে যে কি আমি প্ৰত্যেকে কি ল'ম উইলটো ল'মেই সেইকাৰণে প্ৰত্যেকতে কি দিয়ে আছে এয়া উইল দিয়ে আছে এইটোতো দিয়ে আছে কণ্টিনিউছতো দিয়ে আছে পাৰফেক্টতো দি আছে পাৰফেক্ট কণ্টিনিউৱাছতো দি আছে কিন্তু কণ্টিনিউছৰজনে ক'লে যে উইলৰ লগত মোক কি লাগে বি লাগে পাৰফেক্টে ক'লে যে উইলৰ লগত মোক হেফ লাগে আৰু পাৰফেক্ট কণ্টিনিউ ক'লে হেফ উইলৰ লগত হেফ লাগে লগত মোক লাগে বি এইখিনি কি বুলি কোৱা হয় হেল্পিং ফাৰ বুলিও কোৱা হয় যি থাকিলে ডো দাস এম ইজ আৰ হেভ হেজ ৱাজ ৱেৰ ডিপ ৱাজ ৱেৰ হেড উইল উইল বি এইবিলাক কি হয় হেল্পিং ফাৰ হয় সহায়কাৰী যাওঁ অসমীয়াত কোৱা হয় সহায়কাৰী সহায়কাৰী ক্ৰীড়া ফাৰ্ম মানে হ'ল ক্ৰীড়া এইকেইটা হ'ল ইহঁতৰ প্ৰত্যেকৰে বেলেগ বেলেগ হয় কাম কিন্তু কি কৰিছে কিছুমান কাম একে হয় বুলি কৈছোঁ কি কৰিছে একে কাম কি ল'লে ইহঁতে ভাবিলে যে কি আমি ভাৰ্ভবিলাক একে লওঁ যিহেতু আমাৰ নামবিলাক একে হয় সেইকাৰণে আমি ভাৰ্ভবিলাক একে লওঁ কিন্তু তাৰ মাজত এটাই ব্যতিক্ৰম থাকিলে যে পাষ্টে কি কৰিলে একে নিচিনা নাম মানে কি ভাৰ্ভ নল'লে কিন্তু প্ৰেজেণ্ট আৰু ফিউচাৰে কি কৰিছে একেধৰণৰে ভাৰ্ভ লৈছে তোমালোকে ভাৰ্ভৰ লিষ্টখনে চালে গম পাবা যে কি চাৰিটা তাত ভাৰ্ভ দিয়াই আছে ফাৰ্ক ওৱান দিয়াই আছে ফাৰ্ক টু ফাৰ্ক থ্ৰী ফাৰ্ক ফ'ৰ এনেকৈ দিয়াই আছে ফাৰ্ক ফ'ৰত কি কৰা হয় ফাৰ্ট ওৱানৰ লগত কি কৰা হয় আই এন জি যোগ কৰি দিয়া হয় সেইটোত আৰু বেলেগ একো নাই সেইখিনি যোগ কৰি দিলেই হয় সেইটো মুখস্থ ৰাখিব একেবাৰে সহজ হয় ফাৰ্ক ওৱানটো থাকিলে তাৰ লগত আই এন জি লগ লগাই দিলেই হয় এইখিনিৰ কাৰণে তোমালোকে কি কৰিব লাগিব মুখস্থ ৰাখিব লাগিব ফাৰ্ট ৱানত যেনিবা ধৰি লোৱা মই দেখুৱাই দিছোঁ তোমালোকে কিতাপত চালে গম পাবা দুয়ে ধৰি ল'লোঁ ফাৰ্ক ওৱানত কি থাকে ডু থাকে ফাৰ্ট টুত কি থাকে ডিট থাকিব ফাৰ্ট থ্ৰীত কি থাকিব ডান আৰু ফাৰ্ক ফ'ৰত কি থাকিব তেতিয়াহ'লে ফাৰ্ক ওৱান বুলি কৈছে যিহেতু ফাৰ্ক ওৱানত ডু থাকিলে তাৰ লগত কি লাগিব আই এন জি লাগিব এনেকৈ হয় কিন্তু পাঁচটে কি কৰিলে যিহেতু প্ৰত্যেকে ভগাই ল'লে ইণ্ডিফিনিটে কি বুলি ক'লে যে আমি ভাৰ্ট ওৱানটোৱে ল'ম প্ৰেজেণ্টত হওক ফিউচাৰে দুয়োটাই কি কৰিলে ভাৰ্ট ওৱানটো ল'লে কিন্তু পাঁচটাই কি কৰিলে যে মই ভাৰ্ট টুৱে ল'ম সেনেকুৱাকৈ কি ক'লে ভাৰ্ট টুটো কি লয় চিম্পুল পাষ্টৰ বাক্য বা পাষ্ট ইনডিফিনিটৰ বাক্যবিলাকত কি কৰা হয় ভাৰ্ট টুটো লৈছে কণ্টিনিউচৰকেইটাই ক'লে যে আমি এটাই ভাৰ্ট ল'ম সেইটো হৈছে ভাৰ্ট ফ'ৰটো দিলেই হ'ল আমাক চাৰি নম্বৰত যিটো থাকিব এই এইটো চাৰি নম্বৰত যিটো থাকিব সেইটো কণ্টিনিউৱাছৰবিলাকে ল'লে সাতৃশ থকা হ'ল এইটোৱে পাৰফেক্টে কি ল'লে পাৰফেক্টে ক'লে যে আমাক ভাৰ্ভ থ্ৰীটো দিলেই হ'ব মানে আমি ভগাই ল'ম প্ৰেজেণ্টেও কি ল'ব ভাৰ্ভ ফৰে ল'ব পাঁচটেও কি ল'ব পাৰফেক্টৰ বাক্য হ'লে পাঁচটেও কি ল'ব ভাৰ্ভ থ্ৰীটোৱে ল'ব আৰু ফিউচাৰো কি কৰিলে ভাৰ্ভ থ্ৰীটোৱে ল'লে পাৰফেক্ট কণ্টিনিউৱাছে ক'লে যে আমাৰ লগত যিহেতু দুটা আছে দুটা থকাৰ কাৰণে পাৰফেক্ট কণ্টিনিউ কি কৰিলে আমাৰ কণ্টিনিউৱাছত যিটো আছে ফাৰ্ক সেইটো দিলেই হ'ব দুয়োটা নালাগে এটা দিলেই হ'ব সেইকাৰণে কণ্টিনিউৱাছত কি থাকিব ফাৰ্ক হয় আৰু এটা কথা চাই ল'বা ইয়াত যিহেতু আমি কি লিখিছোঁ দুটা লিখিছোঁ ইয়াতো তিনিটা লিখিছোঁ ইয়াতে দুটা লিখিছোঁ কিন্তু বাক্যত কি নহয় দুটাও ব্যৱহাৰ নহয় এইখিনিৰ কাৰণে কি লাগিব নাম্বাৰ পাৰ্চনৰ সেই তালিকাখন মনত থাকিব লাগিব মানে কি প্ৰত্যেকৰ লগতে কি নাম্বাৰত পাৰ্চনত যিহেতু কি আছিলে তিনিটা পাৰ্চন আছিলে ফাৰ্ষ্ট পাৰ্চন ছেকেণ্ড পাৰ্চন আৰু থাৰ্ড পাৰ্চন আৰু তাৰে কি আছিলে নাম্বাৰত আকৌ দুটা ভাল আছিলে যে ছিংগুলাৰ নাম্বাৰ আৰু টুৱেল নাম্বাৰ ফাৰ্ষ্ট পাৰ্চন ছিংগুলাৰ নাম্বাৰত যেনিবা আই আছিলে আইৰ লগত কি নবহে তেতিয়া যেনিবা ইয়াতে ধৰি ল'লোঁ ইয়াৰ যদি আমি ধৰোঁ তেতিয়াহ'লে কি নবহে ইজ আৰু আৰ নবহে এমহে বহিব ঠিক একেদৰে আকৌ আই আইটোৱে ধৰি ল'ব ফাৰ্ষ্ট পাৰ্চন চিংগুলাৰ নাম্বাৰটোৱে মই বুজাই দিব চেষ্টা কৰিছোঁ বাকীখিনি তোমালোকে সেইটো চাই ল'বা যদি কিবা কাৰণত তোমালোকক লাগে সেই বস্তুটো তেতিয়াহ'লে কমেণ্ট কৰিবা এতিয়া চোৱা আইৰ লগত কি নবহে আকৌ হেজ নবহে আইৰ লগত কি বহে হেভ হে বহিব ঠিক একেদৰে আইৰ লগত কি আইৰ লগত কি বহিব ধু বহিব ডাজ নবহে ডাজটো কেতিয়া ব্যৱহাৰ কৰা হয় থাৰ্ড পাৰ্চন চিংগুলাৰ নাম্বাৰৰ ক্ষেত্ৰতহে অকল ব্যৱহাৰ কৰা হয় বাকীবিলাকৰ ক্ষেত্ৰত ফাৰ্ষ্ট পাৰ্চন চিংগুলাৰ নাম্বাৰ ফ্ৰুৱেল নাম্বাৰ ছেকেণ্ড পাৰ্চন চিংগুলাৰ নাম্বাৰ ফ্ৰুৱেল নাম্বাৰ থাৰ্ড পাৰ্চন ফ্ৰুৱেল নাম্বাৰ সকলোৰে লগত কি বহে দু বহে আৰু অকল মাত্ৰ থাৰ্ড পাৰ্চন চিংগুলাৰ নাম্বাৰৰ লগতহে কি বহে তাচ ব্যৱহাৰ কৰা হয় ঠিক একেদৰে ৱাজোৱাৰো কি হয় নাম্বাৰ পাৰ্চন অনুসৰিহে বহে হেডটো কি অকলে যিহেতু এইটো চব নাম্বাৰ পাৰ্চনৰ লগতহে কি বহিব হেডে বহিব এইখিনি হয় টেঞ্চৰ তিনিটা ভাগৰ যিহেতু আকৌ চাৰিটাকৈ মুঠ বাৰটা ভাগ আৰু প্ৰতিটোৰে কামবোৰ যিহেতু বেলেগ বেলেগ হয় সেয়ে বাৰটা ভাগৰ প্ৰতিটোকে চিনি পাবৰ বাবে আমি তাৰ গঠনটো জানিব লাগিব তাৰ বাবে আমি এনেদৰে মনত ৰাখিব পাৰোঁ সেইদৰে মই এনেকৈ চাৰ্টখিনি বনাই লৈছোঁ এনেকৈ এটা ফাৰ্ষ্ট আহিলে ইণ্ডিফিনিটৰ ইণ্ডিফিনিটৰ এইটো ষ্ট্ৰাকচাৰ বা গঠন বুলিও কোৱা হয় ইণ্ডিফিনিটৰ বাক্য এটাত কি লাগিব ছাবজেক্ট লাগিব ভাৰ্গৰ ফাৰ্ষ্ট ফৰ্ম বা ভাৰ্গ ওৱান আৰু তাত লাগিব কি অবজেক্ট প্ৰেজেণ্টত কি লাগিব প্ৰেজেণ্ট টেঞ্চত যিহেতু আগতে কৈছিলোঁ যে কিন্তু কি হয় পাষ্টত কি নলয় ভাৰ্ক ওৱান টু নলয় পাষ্ট টেঞ্চৰ ইনডিফিনিটৰ বাক্যই কি লয় ভাৰ্ট টু টুহে লয় সেইখিনি ইয়াতে আকৌ পুনৰ দেখুৱাই দিছোঁ প্ৰেজেণ্টৰ কি ল'ব ফাৰ্ক ওৱান ল'ব তাৰপিছত কি থাকিব অবজেক্ট থাকিব এনেকৈ যদি থাকে তেতিয়াহ'লে কি হ'ব আমি গম পাম যে এইটো প্ৰেজেণ্ট ইনডিফিনিটৰ বাক্য হয় যদি কি ভাৰ্ট টু টু থাকে তাৰপিছত থাকে অবজেক্ট ইয়াত কি নাথাকে এই দুটাত কি নাথাকে হেল্পিং ভাৰ্ভ নাথাকে তেতিয়া গম পাম যে এইটো পাছ ইনডিফিনিটৰ বাক্য হয় আমি সেনেকৈ কৰিব পাৰোঁ বা চিনি পাব পাৰোঁ ফিউচাৰ ইণ্ডিফিনিটত যিহেতু আগতে কৈছোঁ যে ফিউচাৰত কি হয় উইল হেল্প হেল্পিং ভাৰ্ভটো কি কৰে গোটেইকেইটাতে লোৱা হয় তাৰপিছত কি থাকিব ইণ্ডিফিনিটৰ হ'লেও কি থাকিব হেল্পিং ভাৰ্ব থাকিব তাৰপিছত ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম থাকিব তাৰপিছত অবজেক্ট থাকিব তেতিয়া গম পাম যে এই ষ্ট্ৰাক চাৰটো যদি থাকে তেতিয়াহেতো ফিউচাৰ ইণ্ডিফিনিটৰ বাক্য হয় ঠিক একেদৰে আমি কণ্টিনিউছৰ যদি মানে কি একেলগে মই কৰি দিছোঁ প্ৰেজেণ্টৰ যিহেতু ইণ্ডিফিনিটৰ তিনি তিনিওটাৰে যিহেতু একে হয় নামবিলাক একে হয় তিনিওটাৰে সেইকাৰণে কি কৰিছোঁ ইণ্ডিফিনিটৰটো এটা মানে এখন চাৰ্টত দেখুৱাই দিছোঁ ঠিক একেদৰে কণ্টিনিউ এখন চাৰ্টত দেখুৱাই দিছো বেলেগ বেলেগকে লিখি দিয়া নাই কণ্টিনিউছৰ বাবে কি লাগিব ষ্ট্ৰাকচাৰটো কি লাগিব হেল্পিং ফাৰ্বাৰ পিছত লাগিব ফাৰ্বৰ ফৰ্থ ফৰ্মটো লাগিব তাৰপিছত লাগিব অবজেক্ট যিটো আমি আগতে আলোচনা কৰিছো কিন্তু আকৌ বুজি পাবৰ কাৰণে এনেকে আকৌ ছেপাৰেটকে কৰিছো প্ৰেজেণ্ট প্ৰেজেণ্টত কি লাগিব প্ৰেজেণ্ট কণ্টিনিউছত হেল্পিং ফাৰ্ব এইকেইটা হয় হেল্পিং ভাৰ্ভ এম ইজ আৰ এইকেইটাক হেল্পিং ফাৰ্ব বুলি কোৱা হয় আগতে কৈ দিছোঁ তাৰপিছত কি লাগিব ফাৰ্বৰ ফৰ্থ ফৰ্ম যিটো কি বুলি কোৱা হয় ফাৰ্ব ৱানৰ লগত আই এন জি এনেকৈও ক'ব পাৰি এইটো লাগিব ঠিক একেদৰে পাষ্টত কি লাগিব হেল্পিং ফাৰ্ভ ৱা যোৱাৰ তাৰপিছত ফাৰ্বৰ বাকীখিনি একে হয় ফাৰ্বৰ ফৰ্থ ফৰ্ম লাগিব যিটো আগত আলোচনা কৰিছোঁ ফিউচাৰতো একেদৰে কি লাগিব উই থাকে যেনিবা ইণ্ডিফিনিটটো যিহেতু আছে কিন্তু কি লাগিব কণ্টিনিউছত কি লাগিব বি লৈছিলে তাৰপিছত ফাৰ্মৰ ফ'ৰ্থ ফৰ্ম আৰু বাক্যটো আমি এনেকৈ চাব পাৰোঁ ইয়াৰ অৰ্থটো এনেকুৱাকৈ বুজাইছে প্ৰেজেণ্ট কণ্টিনিউৱাছে কি বুজাইছে কোনো এই ষ্ট্ৰাকচাৰটো যদি থাকে তেতিয়া আমি গম পাম যে এইটো কণ্টিনিউৱাছৰ বাক্য হয় আৰু ইয়াৰ অৰ্থটো এনেকুৱা প্ৰকাশ পায় যে কোনো এটা কাম বৰ্তমান সময়ত চলি থকা বুজে ঠিক একেদৰে পাঁচটাই কি বুজায় কামটো চলি থকা বুজাই কিন্তু অতীততে চলি আছিলে সেনেকুৱা বুজাই আৰু ফিউচাৰে কি বুজে কামটো চলি থকা বুজাব কিন্তু ভৱিষ্যতেহে কামটো চলি থাকিব সেনেকুৱা অৰ্থ প্ৰকাশ পায় এইবাৰ আহিল পাৰফেক্টেঞ্চ আগৰকেইটাৰ নিচিনা কি কি পাৰফেক্টৰ ৰোগী আছে তিনিওটা আমি একেলগে লিখিছোঁ প্ৰেজেণ্টৰ পাষ্টৰ ফিউচাৰৰ বেলেগ বেলেগকৈ লিখা নাই ইয়াৰ ষ্ট্ৰাকচাৰটোত আছে কি কি লাগিব ছাবজেক্ট লাগিব হেল্পিং ভাৰ্ভ থাকিব তাৰপিছত ভাৰ্ভ সি থাকিব মানে কি ভাৰ্বৰ লিষ্টৰ তিনি নম্বৰত যিটো দিয়া থাকে সেইটো বহিব তাৰপিছত লাগিব কি অবজেক্ট এইখিনি যদি থাকে তেতিয়াহ'লে আমি গম পাম যে এইটো পাৰফেক্টৰ বাক্য হয় তাৰপিছত এই ষ্ট্ৰাক চাক এই গঠনখিনি চাই উঠি পেলাই কি আমি গম পাম যে এইটো প্ৰেজেণ্ট পাৰফেক্টৰ হয়নে পাষ্ট পাৰফেক্টৰ হয়নে আৰু ফিউচাৰ পাৰফেক্টৰ হয় তাক বুজি পাবৰ কাৰণে কি সহায় লোৱা হৈছে হেল্পিং ভাৰ্বৰ হেল্পিং ভাৰ্বৰ প্ৰেজেণ্টত আছে কি হেভ হেছ তাৰপিছত থাকিব বাকীকেইটা গোটেইকেইটাতে যিহেতু ভাৰ থিয়া লাগিব ভাৰ থিয়া থাকিব আৰু পাৰফেক্ট কি বুজায় কামটোত মানে কি সঠিকটো বুজায় হয় শেষ হ'ল বা আৰম্ভ হ'ল সেনেকুৱাকে সঠিকভাৱে সেইটো কয় সেইকাৰণে যদি কামটো বৰ্তমান সময়ত যদি কিবা এটা কাম যেনিবা এই মাত্ৰ শেষ হৈছে সেনেকুৱা অৰ্থ প্ৰকাশ পায় বা এই মাত্ৰ আৰম্ভ হ'ল সেনেকুৱা যদি অৰ্থ প্ৰকাশ পায় এই যদি গঠনখিনি থাকে এই হেল্পিং ভাৰ হে ফেচ আৰু ভাৰ্ভ ফি থাকিলে আমি তাৰ লগত যদি অবজেক্ট থাকে তেতিয়া গম পাওঁ যে আমি এইটো প্ৰেজেণ্ট পাৰফেক্টৰ হয় ঠিক একেদৰে পাষ্টত কি থাকিব এটাই থাকে তাত হেড হেল্পিং ফাৰ্ভ ফি থাকে হেড আৰু কি থাকিব ফাৰ্বৰ থাৰ্ড ফৰ্ম থাকিব পাষ্টত বুলি কোৱাৰ লগে লগে কি হ'ব কামটো অতীততে হৈছিলে যেনিবা সেনেকুৱা কামটো শেভ হৈছিল বা আৰম্ভ হৈছিল সেনেকুৱা অৰ্থ প্ৰকাশ পায় ইয়াৰ ফিউচাৰে কি কৰে ফিউচাৰৰ লগত হেল্পিং ফাৰ্ভ কি থাকিব যিহেতু ইণ্ডিফিনিটটো কি থাকে উইটটো থাকে কমন আছিলে ইয়াত কি থাকিব লগত শেষ থাকিব আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম থাকিব এইটোৱে কি বুজে কামটো যেনিবা শেষ হ'ব বা আৰম্ভ হ'ব যিহেতু ভৱিষ্যতৰ হয় এনেকুৱা হয় এনেকৈ থাকিলে আমি এই হেল্পিং ফাৰ্বকেইটাৰ সহায়ত আমি গম পাওঁ যে এইটো প্ৰেজেণ্ট পাৰফেক্টৰ হয় বা এইটো পাষ্ট পাৰফেক্টৰ হয় এইটো ফিউচাৰ পাৰফেক্টৰ হয় ঠিক একেদৰে এইবাৰ আহিলে পাৰফেক্ট কণ্টিনিউছাছ পাৰফেক্ট কণ্টিনছৰ ষ্ট্ৰাকচাৰটো হ'ল ছাবজেক্ট হেল্পিং ভাৰ্ব লাগিব তাত লাগিব বিল আৰু ভাৰ্বৰ ফৰ্থ ফৰ লগতে অবজেক্ট ইয়াতো আমি একেদৰে আগৰখিনিৰ নিচিনাকৈ কি কৰিছোঁ তিনিওটা টেন্সৰে কি কৰিছোঁ একেলগে লিখিছোঁ পাৰফেক্টৰখিনি প্ৰেজেণ্টৰ কাৰণে কি লাগিব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছৰ কাৰণে কি লাগিব ইয়াত যিহেতু দুটাৰ সংমিশ্ৰণত হৈছে সেইকাৰণে কি আহিলে পাৰফেক্টৰ পৰা আহিলে কি হেল্পিং ভাৰ্ব হেভ হেজ লগত কি আহিলে বিন তাৰপিছত কণ্টিনিউছৰ পৰা কি আহিছে ভাৰ্বৰ এই ফৰ্মটো আহিছে ফৰ্থ ফৰ্মটো আহিছে ঠিক একেদৰে পাষ্টত কি হ'ল ইয়াৰ পৰা পাৰফেক্টৰ পৰা আহিলে হেভ লগত থাকিলে বিন আৰু কণ্টিনিউছৰ পৰা আহিছিলে কি ভাৰ্বৰ ফৰ্থ ফৰ্মটো আহিছে ফিউচাৰত কি আহিলে উইল হেভটো আহিলে লগত আহিলে বিন আৰু তাৰপিছত থাকিলে ফাৰ্ভৰ ফৰ্থ ফৰ্ম ইয়াৰ অৰ্থটো প্ৰেজেণ্ট যদি এই হেল্পিং ফাৰ্ভকেইটা থাকে আৰু ফাৰ্ভৰ ফৰ্থ ফৰ্মটো থাকে তেতিয়া আমি গম পাওঁ যে এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছৰ যদি হেল্পিং ফাৰ্ভ হেড লগত বিন আৰু ফাৰ্ভৰ ফৰ্থ ফৰ্মটো থাকে তেতিয়া আমি গম পাওঁ যে পাৰফেক্ট পাছ পাৰফেক্ট কণ্টিনিউছৰ বাক্য হয় ঠিক একেদৰে যদি উইল হেভৰ লগত বিন থাকি উঠি ভাৰ্বৰ ফৰ্ট ফৰ্মটো থাকে তেতিয়া আমি গম পাওঁ যে এই বাক্যটো ফিউচাৰ পাৰফেক্ট কণ্টিনিউছৰ হয় আৰু ইয়াৰ অৰ্থটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছৰ অৰ্থটো কেনেকুৱা প্ৰকাশ পায় অতীততে কোনো এটা কাম আৰম্ভ হৈ বৰ্তমানলৈকে চলি থকা কামটো সেনেকুৱা অৰ্থ প্ৰকাশ পায় যেনে আমি এতিয়া কি আমাৰ যিহেতু পঢ়োৱা কামটো কিছু সময় আগতে হ'ল পাঁচ দহ মিনিটমান সময় আগতে আমি যিহেতু পঢ়াইছোঁ কিন্তু বৰ্তমানৰ কামটো চলি আছোঁ চলি আছে সেইটো সেনেকুৱা অৰ্থবিলাক সেনেকুৱা অৰ্থপ্ৰকাশ পোৱা বাক্যবিলাক কি হয় প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছৰ হয় ঠিক একেদৰে পাষ্টৰটোৱে কেনেকুৱা বুজায় অতীততে কোনো এটা কাম আৰম্ভ হৈ এটা নিৰ্দিষ্ট সময়লৈকে চলি থকাটো মানে কি হঠাৎ হৈ শেষ হোৱাটো নুবুজায় কাম এটা এটা নিৰ্দিষ্ট সময়লৈ চলি থাকিব লাগিব ঠিক একেদৰে ফিউচাৰত কি হয় কোনো এটা কাম যেনিবা ভৱিষ্যতে আৰম্ভ হ'ব আৰু কি কিছু সময় চলি থাকিব সেনেকুৱা অৰ্থ প্ৰকাশ পায় আমি টেন্সৰ এইখিনিৰ বিষয়ে আলোচনা কৰিলোঁ নেক্সট আমি পাৰ্ট টুত ইয়াৰ ইয়াৰ পিছত আমি বিতংভাৱে টেন্সৰ বিষয়ে আলোচনা কৰোঁ